এই ফ্ৰেণ্ডছ গুড মৰ্ণিং কেনেকৈ আছে আপোনালোকে, আশা কৰিছে ভালেই আছে। আৰু ডিএন লাইফ ষ্টাইল ব্লগত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু মই নতুন ব্লগ লৈ কিনে আপোনালোকৰ ওচৰত আহি গৈছোঁ। আৰু আজি যিহেতু মই ভাড়াঘৰত থাকোঁ, আৰু আপোনালোকৰ লগত মানে যে ভাড়াঘৰ হোমটো শ্বেয়াৰ কৰিম, তো চাই থাকিব মোৰ ভিডিঅ'টো শেষলৈকে। আহক দেখাওক। দেখিবলৈ এনেকুৱা বাহিৰৰ পৰা কাপোৰ ফেলা আছে বাহিৰত, সেইটো হয় আমাৰ ৰুমটো। আকৌ ভিতৰলৈ যাওঁ। তো ফাৰ্ষ্ট টাইম সোমাই কিনে এনেকুৱা ৰেখতে ৰখা আছে মোৰ মেচিনটো। মেচিনৰ ওপৰত কাপোৰ জমা হৈ আছে, চিলাবলগীয়া কাপোৰ। তো যিহেতু আপোনালোকে মোৰ ভিডিঅ' দেখিবই পাইছে, মই ঘৰতে, আগতে টেলাৰ আছিলে, এতিয়া ঘৰতে মানে টেলাৰ কৰোঁ। তো একদম চিধা দৰ্জাটোৰ পৰা সোমাই কিনে এই ছাইডত সোমাওঁতে মানে সোঁ ছাইডে এনেকৈ মেচিনে থোৱা আছে, আৰু ইয়াত এখন ছিংগল বেড এখন থোৱা আছে। আৰু সেই আঁঠুৱাখন মানে ইগনোৰ কৰিব, কাৰণ আঁঠুৱাখন এনেকৈ মই বান্ধি থৈ দিওঁ, তৰি থৈ দিওঁ, কাৰণ খোলা মেলা কৰোঁতে মানে বৰ দিগদাৰ লাগে। এইটো মানে অকণমান বাৰাণ্ডাৰ লেখীয়া ৰুমটো, মানে এটা ছিংগল বেড আৰু এইফালে শ্ব'কেছ, এইফালে চোফা, মানে এনেকুৱা আৰু, এনেকুৱা চব এনেকুৱা দেখিবলৈ হেৰিটো, এনেকুৱা বস্তুবোৰ দেখিবলৈ। তো এনেকুৱা বেডটোৰ লগতে এনেকুৱাকৈ শ্ব'কেছটো আছে, দেখিবই পাইছে। তাত ওপৰত এনেকুৱা এটা গুল্লক আছে, সেইটো মানুহজনৰ ভাগৰ, যিহেতু তেওঁ পইচা চইচা ভৰাই থাকে, কইনছবিলাক আৰু চবেই ভৰাই মিলি কিনে। আৰু সেইডোখৰতে ডল আছে, আৰু ফুলৰ টাব থোৱা আছে, আৰু লগতে মোৰ শাহুমাৰ ফটো আছে। তো এনেকুৱা হেৰি টিভিটো ৰখা আছে, তাৰ তলত ল'ৰাৰ কিতাপখিনি থোৱা আছে। আৰু ইফালে পুৰণা কাপোৰ, মানে ৰাফ ইউজ কৰা কাপোৰ, আৰু ইফালে আছে গোটেই নতুন কাপোৰখিনি। তো এনেকুৱা তলত এনেকুৱাই ডেকৰেট কৰা আছে শ্ব'কেছখন, মানে এতিয়া খেলি মেলিও হৈ আছে। তো যিহেতু আমি বেছি দিনৰ কাৰণে নাই ইয়াত, গুচি যাম ইয়াৰপৰা নিজৰ ঘৰলৈ, ঘৰ বনাই আছোঁ। তো এই এনেকৈ শ্ব'কেছৰ ওচৰতে এনেকৈ দীঘল চোফাটো আছে, সৰু চোফা দুখন ইয়াত ৰখা নাই, কাৰণ স্পেচটো কম যিহেতু দুটা ৰুমৰ, আৰু এনেকৈ এডজাষ্ট কৰি ৰাখিছোঁ। তো ৰুমটো মানে ইমান ডাঙৰে, ইয়াৰপৰা সোমাই আহি এফালে আছে আমাৰ মেইন ৰুমটো, মানে এনে দুটাই ৰুম। মেইন ৰুমৰ পৰা চিধা সোমাই কিনে আহিলে চিধা মানে গেট, এইটো চক এইফালে গামোচা মেলি থৈছোঁ, মানে গামোচাখন শুকানে, মানে অলপ অলপ ভিজা আছিলে কাৰণ মুখ চুখ মুচিছিলে ল'ৰাই। চিধা আহিলে এইটো এটা ৰুম, এইটো ডাঙৰ ৰুম, মানে এইটো সেইটো ৰুমতকৈ ডাবল আৰু। তো এনেকৈ সোমাই আহি সেইফালেও এটা ৰুম আছে, এনেকৈ চব মানে ভাগ ভাগ আছে। সেইটো চাইডেও মানে ভাড়া মানুহ থাকে, আমাৰ পৰচী বুলিয়ে ক'ব পাৰি। তো এনেকৈ ডাইনিং টেবুলখন, যিহেতু আমি ভাত চাত ইয়াত নাখাওঁ, তো এইটো কাৰণে মানে এনে সদায় ল'ব পৰা কাপোৰখিনি ইয়াতে জাপি থোৱা আছে, ল'ৰাৰ আৰু বাপেকৰ এনেকৈ কাপোৰখিনি জাপি থৈ দিছোঁ। তাৰ ওপৰতে এই চালনিটো আৰু ডলাটো থৈছে, ইয়াত হেৰি আছে কি কয় আপোনাৰ ফুটচাল আছে, এইটো সেইদিনাখন মানে ঘৰৰ চাউল জাৰাইছিলোঁতো, তো সেইখিনি মানে মই পিঠাগুড়ি খুন্দিবলৈ থৈছোঁ। আৰু এই ডাইনিং টেবুলটো এনেকৈ চিধা চিধি, ডাইনিং টেবুলটো এনেকৈ গ'লে মানে এই সৰু চিৰাটোত কেইটামান কাপোৰ থোৱা আছে, মই মানে লেতেৰা কাপোৰখিনি যাহা তাহ থোৱাতকৈ মানে এনেকৈ এটা জেগাত থৈ ভাল পাওঁ। তো এনেকৈ কেইটামান কাপোৰ ইয়াত আছে, আধা ধুলোঁ, আৰু ইয়াত যিহেতু পানীৰ প্ৰব্লেম, তো এনেকৈ সদায় সদায় অকণ অকণকৈ ধুওঁ আৰু। তাৰ এনেকৈ চিধাকৈ এনেকুৱাতে আছে আমাৰ আলনাখন, আলনাখন এনেকৈ সজাই কৰি থৈছোঁ, পাতলকৈ কাপোৰ থৈছোঁ, ইয়াত মোৰে কাপোৰ আছে, কুৰ্তি চুৰ্তি এনেকৈ থওঁ আৰু। তাৰপিছত এনেকৈ এটা অকণমান মানে স্পেচ ওলাই কিনে এনেকৈ পৰ্দা এটা তৰি দিছোঁ, তাতে আছে মোৰ পূজা কৰা থানটো, তাৰপিছত ৰাতিপুৱাই ধূপ চাকি লগাইছোঁ, এনেকুৱাকৈ ৰাতিপুৱাই ধূপ চাকি লগাই থৈছোঁ। তাৰ এনেকুৱাকৈ তাৰপিছতে এটা টেবুল নহয়, এইটো হুইল চেয়াৰ,
ভাঙি গৈছে এক চাইডে, হেৰিটো ভাঙা আছে, এইটো এক চাইডেটো ভাঙা আছে। সেইটো মানে এনেকুৱা ৰাখিবলৈ সুবিধা নাই, সেইটো কাৰণে এনেকুৱাকৈ থৈ দিছে এইডোখৰতে। আৰু এইটো হ'ল আমাৰ ভিতৰ ৰুমৰ বেড, এইটো হ'ল ভিতৰ ৰুমৰ বেড। এনেকৈ তাত আলহী চালহী আহিলে শুব দিওঁ, আৰু ইয়াত আমি শুওঁ, মানে মোৰ ল'ৰা দুটা, মই, মানুহজনে তাতেই শুৱে প্ৰায়ভাগ। আৰু তাত টিভিটো আছেতো, সেইটোখন তাতেই শুৱে। তো বিচনাখন এনেকৈ এনেকৈ চিজি লগাই থৈছোঁ, এনেকৈ থৈছোঁ বিচনাখন। আৰু এই বিচনাখনৰ এনেকৈ এনেকৈ ঘূৰিলে মানে এই চাইডতে এখন হেৰি আছে, টেবুল এখন আছে, মানে এনেকৈ তিনিটা থাকৰ আছে, হেৰিছোঁ তিনিটা থাকৰ। এইটো মানুহজনে বনাইছে, মানে হেৰি আমাৰ মোৰ মানুহজনে এইটোৱে কাম কৰে, মানে এনেকৈ লোহাৰে কাম কৰে। তো এনেকৈ নিজৰ হাতেৰে বনোৱা এখনো, তো এনেকৈ চাওক। তো এইডোখৰতে এটা মানে বাস্কেট থোৱা আছে, তাত মানে বাচন চাচন ধুই কিনে মই ইয়াতে থৈ দিওঁ গোটেই বাচনখিনি হেৰি কৰি কিনে। আৰু কাৰণ স্পেচ কমতো, তো এনেকৈ চিজিল কৰিবলৈ অকণমান দিগদাৰ হৈ যায়। তো এইডোখৰতে আছে আমাৰ হেৰিখন, এইখন ধূলি হৈ গৈছে অকণমান, ধূলিও বহুত ইয়াত। তো এইডোখৰতে এইটো মানে কিনা পানী খাওঁ আমি, পানী হেৰিখন ইয়াতে থৈ দিছোঁ। আৰু তাৰ ঠিক তলতে আছে, সেইটো চাওক, ঠিক তলতে আছে মোৰ মানে কচমেটিক বস্তুখিনি, যিহেতু মই ব্যৱহাৰ কৰোঁ, মই মোৰ ল'ৰা দুটাক বেবী ক্ৰীম, ল'ৰা দুটাৰ বেবী ক্ৰীম আৰু পাউডাৰ এনেকৈ গোটেইখিনি লগতে থৈ দিছোঁ, সেইটো চাওক। আৰু তাৰ এইটো চাইডে বেগটো আছে, সেইটো এনেকুৱাকৈ থৈছোঁ, চিজিলে লগাই থৈছিলোঁ, কিন্তু এতিয়া সিহঁতি খেলি মেলি কৰিলে। তাৰ তলত আছে মানে মানে কেতিয়াবা হঠাৎ লগা বস্তুবিলাক, মিক্সিটো এনেকৈ থৈ দিছোঁ। আৰু ইয়াত আছে ডিমৰ কাৰ্টুনটো, কাৰ্টুনৰ প্লেটটো, তাৰপিছত এনেকুৱাকৈ থৈছোঁ এখন। আৰু এই টেবুলো একদম চিধা চিধি আছে মোৰ হেৰিটো, গেছ টেবুলটো এনেকুৱাকৈ আছে মোৰ গেছ টেবুলটো। জাষ্ট মানে জাষ্ট ভাত বনাইছোঁ মই। এতিয়া মানুহজনে হেৰি আনিছিলে, কি কয় আপোনাৰ, কুঁহিয়াৰ ৰস, সেয়া আছেই বটলত আধা। তো এইটো খাইছে সিহঁতি, এই জাষ্ট মানে গোটেইখিনি চিজিল কৰিলোঁ ঘৰ দুৱাৰ চফা কৰি, তাৰপিছতে এতিয়া আহি কিনে সিহঁতি খালে। এইটো ধুম, পিছতকৈ ধুম আৰু। আৰু ভাত ভাত চাত বনাই কমপ্লিট হৈ গ'ল, জাষ্ট বনাইছোঁ, গৰমেই হৈ আছে। ইয়াতে ডিম দুটা বইল কৰি থৈ দিছোঁ, তিনিটা ডিম, আৰু এইফালে দালি আছে। মোৰ এই কুকাৰটো ইগনোৰ কৰিব, কাৰণ কুকাৰটো বেয়া হৈ আছে, সেইটো কাৰণে হেৰিখিনি ফেন ফেন গোটেই ওলাই যায়। আৰু তো এনেকৈয়ে থৈছোঁ মই হেৰিটো। আৰু ৱালটো অৱশ্যে চাওক, সেইটো চফা কৰিলেও নাযায়। এইফালে এনেকৈ কেইটামান মানে মানে লাগতিয়াল, যেনেকৈ ভাত চাত নমাবলৈ ধৰিবলৈ লাগে, ভাত নমোৱা কাপোৰ, তাতে থৈ দিওঁ, কেইটামান ষ্ট'ৰ কৰি থোৱা আছে, দেখাই আছোঁ। এইটো চাওক, ইয়াত কেইটামান আছে, মানে বেছি লেতেৰা হৈ গ'লে সেইখিনি ধুই দিওঁ, তাৰপিছত সেইখিনি ব্যৱহাৰ কৰোঁ। আৰু এইটো হয় মানে আটা থোৱাৰ হেৰিটো, কি কয়, আটা থওঁ সেই হেৰিটোত, কলহ হয় এইটো, ষ্টীলৰ কলহ হয়। তো তাৰ এইডোখৰতে আছে মোৰ বাচন মজা হেৰিটো, বাচন মজা ইয়াতে থৈ দিওঁ, ভিতৰত আনি কিনে থওঁ। আৰু এইটো চাবোনৰ কেছ এনেকুৱাকৈ থোৱা আছে, পাকঘৰ হেৰিটো, কাৰণ স্পেচটো বহুত কম। তো সেইটো কাৰণে এইটো গেছ মচা কাপোৰ, জাষ্ট মচিছোঁ, সেইটো কাৰণে এনেকুৱা থৈ দিছোঁ, পাছত বাল্টিঙত ভৰাই থ'ম। আৰু এইটো হ'ল অকণমান দূৰৰ পৰা হেৰি কৰি আছোঁ, এইটো হ'ল মোৰ মানে চিলোৱা কাপোৰখিনি থোৱা, কাষ্টমাৰৰ কাপোৰ থওঁ এইটোতে, কাৰণ এনেকৈ গ্লাছ লগোৱা আগতে যিহেতু দোকান আছিলে, আপোনালোকক কৈছোঁ মই প্ৰত্যেকটা ভিডিঅ'তে কওঁ মই। তো এনেকৈ মানে দোকানটো কিবা ৰিজনতে বন্ধ কৰিবলগীয়া হ'ল, তো গোটেই কাপোৰ মানে অৰ্ডাৰ পালে ইয়াতে চিলাওঁ, ঘৰতে চিলাওঁ মানে মই। তো গোটেই কাপোৰখিনি ইয়াতে থৈ দিওঁ, গতিকে ইয়াতো কেইটামান দম লাগিয়ে আছে, আৰু এনেকুৱাকৈ থোৱা আছে। সেইটোও এটা মেচিন হয়, সেইটো মোৰ ট্ৰাইপেড ফুটখন চাওঁ,
এখন ভাঙি গৈছে, এটা এক চাইডে এই বস্তুটো ওলাই গৈছে, এইটো এনেকুৱা সৰুটো নাই, এইটোত মানে ওলাই গৈছে। এইটো এটা কাৰেণ্টৰ মেচিন, অলপ বেয়া হৈ আছে, এইটো ঠিক কৰাব লাগিব। তাৰপিছত এইফালেতো দেখালোৱে। তো ইয়াৰে আছিল মোৰ হোমটো। হোমটো বুলিবলৈ মই আগতো একবাৰ হোমটো শ্বেয়াৰ কৰিছিলোঁ, যিহেতু মোৰ আগৰ চেনেলটো ডিলিট হৈ গ'ল, আৰু ডিলিট হৈ গ'ল যেতিয়া গোটেই হেৰিখিনিয়ে ডিলিট হৈ গ'ল, এইটো কাৰণে মই মানে হোমটো বনালোঁ। কাৰণ আমি যিহেতু ইয়াত বেছিদিন নাই, সেইটো মানে মেমৰি হিচাপে থাকিব, স্মৃতি হিচাপে, তো সেইটো কাৰণে মানে ভিডিঅ'টো বনালোঁ, তো হোমটোৰ পাৰ্টটো। তো ভিডিঅ'টো চাই কেনেকুৱা পালে লাইক কৰিব, ভিডিঅ'টো চাই চৰি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব, আৰু যদি ভাল লাগে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো ইয়াতে মই সমাপ্ত কৰিম, আৰু ভিডিঅ'টো আজিয়ে পোষ্ট কৰিম। তো আজিলৈ বাই বাই, গুড নাইট, চৰি গুড নাইট, মই বাই বাই।